हेलो एवरीवन नमस्कार जनाइছো আপোনালোকক আসামিজ তৰকা চেনেলটোলৈ আজি এটা সহজতে বনাব পৰা আচাৰৰ ৰেচিপি লৈ আহিছো গতিকে ৰেচিপিটো কেনেকৈ বনাইছো চাই লওঁ আহক টেঙা মৰাই গুটি লৈছো আধা কেজি মান লৈ লৈছো এইখিনি ধুই ভালকৈ মচি লৈছো কাপোৰেৰে পানী নোহোৱা কৰি লৈছো এতিয়া ইয়াৰ পাহিবিলাক খুলি দিব লাগিব এনেকৈ পাহিবিলাক খুলি দিম ইয়া মেষ্টা টেঙাৰ ফুলখিনি এৰুৱাই ললো গুটিখিনি এতিয়া ইয়াত হালধি এচামুচ দি দিম নিমখ দি দিম নিমখ আৰু আধা চামুচ দি দিছো এতিয়া এইখিনি হাতেৰে মিলাই দিম এতিয়া এইখিনি ৰ'দত দি থৈ দিম 5 বা 6 ঘণ্টা নহলে গোটেই দিনটো থৈ দিব পাৰে টেঙা মৰা গুটিখিনি মই 5-6 ঘণ্টা ৰ'দত শুকুৱালো এতিয়া কেৰাহী এখন উঠাই দিছো শুকান মছলাখিনি ভাজি লম ধনিয়া গুড়ি লৈছো 1 চামুচ জিৰা গুড়ি 1 চামুচ মিঠি গুটি 1 চামুচ কলা সৰিয়হ 1 চামুচ চফ লৈছো 1 চামুচ আৰু ৰঙা শুকান জলকীয়া লৈছো দুটা এইখিনি এতিয়া শুকানকৈ ভাজি লম এইখিনি ভজা হৈ গ'ল গ্যাসটো বন্ধ কৰি দিছো এতিয়া ঠাণ্ডা হলে এইখিনি পিছি লম এতিয়া হেতু কেৰাহীতে মিঠাতেল দি দিম তেলখিনি গৰম কৰি লম অলপ তেলখিনি গৰম হৈ আহিছে দেখিছে এতিয়া গ্যাসটো বন্ধ কৰি দিম ঠাণ্ডা হলে আচাৰৰ লগত মিলাই দিম এতিয়া টেঙাখিনি বাটি এটাত উলিয়াই লৈছো এতিয়া গুড়ি কৰি লোৱা মছলাখিনি দি দিম বেছি গুড়ি কৰি লোৱা নাই আধা গুড়া কৰিছো দেখিছে আজৱাইন লৈছো 1 চামুচ হাতেৰে মোহাৰি দিছো ৰঙা জলকীয়া গুড়ি লৈ লম জলকীয়া গুড়ি 2 চামুচ দি দিম সৰু চামুচেৰে জলকীয়াটো নিজৰ প্ৰয়োজন অনুসৰি দি দিব আপোনালোকে মিলাই দিছো এতিয়া গৰম কৰি লোৱা তেলখিনি ঠাণ্ডা হৈছে সেইখিনি দি দিম ইয়াত এতিয়া এইখিনি শুকান বটল এটাত ভৰাই ৰ'দত দি থৈ দিম 3-4 দিন ৰ'দত দিব লাগিব তাৰ পিছত খাব পৰা হৈ যাব এতিয়া এই ৰেচিপিটো যদি ভাল পায় তেতিয়া হলে লাইক কৰিব শেয়াৰ কৰিব কমেন্ট কৰিব আৰু সাবস্ক্ৰাইব কৰি দিব ধন্যবাদ